দুমজোহরে দুম দিবাকালি 10-7-2 দিবাকালি নজর কমনা লহর সবকে আপনি কারণে জন্ম করেন আগতে জড়িয়া পিকি পিকি দে মইসা কানি জানি আরে দিবাকালি জড়িয়ো সাসি ওই সুজনা বাটি চালে ওই দিবাকি দে আমাৰ শ্ৰীৰামদি গাঁৱৰ ৰাইজৰ সম্পূৰ্ণ সহযোগত যিটো আমাৰ ভোগালী বিহু আমি প্ৰস্তুতি চলাইছিলোঁ দেউৰী বিহুৰ, আৰু লগতে আমি এই মুহূৰ্তত শ্ৰীৰামদি গাঁৱৰ বাহিৰ ৰাইজৰ হৈ ঈশান নিউজক আমি ভোগালী বিহুৰ হিয়া পৰা মৰম লগত দেউৰী বিহুৰ হিয়া পৰা মৰম যাচিছোঁ। কাৰণ যিহেতু আপোনালোকে আমাৰ এই কাৰ্যসূচীলৈ আহি আমাৰ মাজুলী ভিতৰুৱা অঞ্চলৰ পৰা যিটো আমাৰ ৰীতি নীতি পৰম্পৰা ভোগালী বিহু কেনেকৈ উদযাপন কৰে সেইখিনি আপোনালোকে সম্পূৰ্ণকৈ আপোনালোকৰ চেনেলৰ জৰিয়তে সম্প্ৰচাৰ কৰি আছে। সেই গতিকে আমি সেইটোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আপোনালোকে জ্ঞাত আমাৰ বুধে বৃহস্পতিয়ে আমাৰ সম্পূৰ্ণ বিহু আমাৰ উদযাপন কৰা হয় দেউৰী বিহু বিশেষকৈ, আৰু সেই গতিকে তাৰ সংগতি ৰাখি কালি আমি উৰুকা আমি ৰাতি কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ দিনৰ দিনযোৰা কাৰ্যসূচী। আৰু আমি এই চৰকাৰ অসম চৰকাৰ যিটো এছ অ' পি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক কোৱা হৈছিলে যে 11 বজাৰ ভিতৰত অনুষ্ঠান সামৰিবৰ কাৰণে আমি সেইমতে অনুষ্ঠান সামৰণি মাৰিছোঁ। আৰু লগতে আমাৰ এটা ঐতিহ্য পৰম্পৰা চলি আছে আমাৰ গিয়া গিয়াচী সাক্ষী কৰি আজি আমি স্মৰণ কৰি বিষ্ণু দেৱতাক লগতে অগ্নিদেৱতাক স্মৰণ কৰি আজি আমি মহামাৰী কৰোণাৰ যিটো তাণ্ডৱ দুবছৰ চলালে তাক যাতে আমি যে বিশ্ব ব্ৰহ্মাণ্ডৰ পৰা যাতে আমাৰ নাশ হয় শেষ হৈ যায় তাক স্মৰণ কৰি আমি সেৱাভাগ জনালোঁ যাতে বিশ্বমণ্ডলৰ যাতে এই কৰোণাটো যাতে নাশ হৈ যায় সেই গতিকে। আৰু লগতে আমাৰ ঐতিহ্যৰ পৰা পৰম্পৰা চলি আহিছে যিহেতু আমাৰ নতুনকৈ বিয়া পতা দম্পতীশালে আহি ইয়াতে সেৱাভাগ জনায় আৰু আমি সেই সেৱাভাগ নিজৰ তেখেতসকলৰ মনৰ কামনা পূৰ্ণ কৰিবৰ কাৰণে আমি ইয়াতে মেজি জুই কাষত আমি সম্পূৰ্ণকৈ অগ্নি সাক্ষী কৰি আমি সেৱাভাগ আমি আশীৰ্বাদ দিয়া হয় সেই গতিকে। আৰু আজি আমাৰ দিনযোৰা কাৰ্যসূচী আমাৰ খেল ধেমালি আছে আজি বিশেষকৈ আমাৰ বোৱাৰী জীয়ৰী ডেকা গাভৰু সকলো বৃদ্ধ বা দুৰ্বিনী সকলোৱে খেলৰ অন্ত মানে অংশগ্ৰহণ কৰিব। আৰু বিশেষকৈ আকৌ পুনৰবাৰ ঈশান নিউজক ধন্যবাদ জ্ঞাপন কৰিছে আমাৰ এই আমাৰ ভোগালী বিহুটো আমাৰ সম্প্ৰচাৰ কৰাৰ বাবে।